বাৰিষাৰ প্ৰথম জাক বানত এনেদৰে টচনচ কৰিছে ধেমাজি জিয়াঢল ডিহিৰি কছাৰী অঞ্চল। মই বৰ্তমান উপস্থিত আছোঁ ধেমাজি ডিহিৰি কছাৰী প্ৰাথমিক বিদ্যালয়ত আৰু মই বিদ্যালয়ৰ পৰিৱেশটো দেখাইছোঁ এনেদৰে বাৰিষাৰ প্ৰথমটো মানে টচনচ কৰিছে এইখন বিদ্যালয়। ইয়াতে ছাত্ৰ ছাত্ৰী আছিল, কণ কণ ছাত্ৰ ছাত্ৰী, আজি স্কুল খোলা আছিল, কিন্তু এনেদৰে যি বাৰিষাৰ প্ৰথমটো বানত এতিয়া টচনচ কৰিছে এইখন চৰকাৰী বিদ্যালয়। এই পৰ্যন্ত চৰকাৰী কোনো ধৰণৰ জনপ্ৰতিনিধি বা চৰকাৰৰ লোক আহি উপস্থিত হোৱাহি নাই এই গাঁওখনত। জিয়াঢলৰ বানে প্ৰত্যেক বছৰে এনেদৰে জিয়াটো ভোগাই আহিছে এইসকল লোকক। মই পৰিৱেশটো দেখাইছোঁ এনেদৰে বিদ্যালয় গৃহৰ আদৰ্শলৈকে এনেদৰে বালি পৰা পৰিলক্ষিত হৈছে। আৰু মই ইয়াৰ স্থানীয় যুৱকসকল আছে, মই তেখেতলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম কেনেধৰণে আচলতে কেনেধৰণৰ পৰিস্থিতি হৈছিল, মানে যি বিভীষিকাময় পৰিস্থিতি সৃষ্টি কৰিলে এখন বিদ্যালয় এনেধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আৰু স্থানীয় ব্যক্তিসকল আছে, মই তেখেতলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে কেনেধৰণৰ পৰিস্থিতি সৃষ্টি হৈছিল। মই এজন যুৱক আছে, দাদা আপোনাৰ ওচৰলৈ আহিছোঁ। আপোনালোকৰ এডোখৰ কি বুলি কয় জেগাডোখৰ? আমাৰ কালি মৰ্ণিঙৰ পৰা হৈছে, মৰ্ণিঙৰ পৰা বাঢ়ি বাঢ়ি আপোনাৰ গধূলি কমচে কম চাৰিটা পাঁচটা লগুনি হৈছে পানী। আজি অলপমান কমিছে, হয় আমাৰ ইয়াত এতিয়া স্কুল ল'ৰা ছোৱালী আহিবলৈ পৰা নাই, ইমান অসুবিধা হৈছে। স্কুল হ'ল আজি আমাৰ এসপ্তাহ বেছি হৈ গ'ল, স্কুল ল'ৰা ছোৱালী পৰীক্ষা হৈ আছিলে, মাষ্টৰ ছাত্ৰ ছাত্ৰী আহিব পৰা নাই, ছাৰৰ হাতেও আহিব পৰা নাই, এনেকুৱা একোটা ব্যৱস্থা হোৱা নাই যে চৰকাৰ ফালৰ পৰা আমাক একোটা ব্যৱস্থা কৰিবলৈ অহা নাই যে আমাৰ ইমান দুৰ্ভাগ্য এনেকুৱা এটা যে চৰকাৰে আমাক এনেকুৱা হিয়ত জনপ্ৰতিনিধি অহা নাই, সেনেকৈও অহা নাই, কোনেও আমাৰ চৰকাৰী ফালৰ পৰা মানুহ জনবিদ্ধি নালাগে কোনোবাই বুলিবলৈ কোনো অহাই নাই আমাৰ ইয়ালৈ। ধন্যবাদ জনাইছোঁ। হয় এনেদৰে ক'ব লাগিব যে বাৰিষাৰ প্ৰথমটো মান, এই প্ৰথমটো মানত এনেদৰে টচনচ কৰিছে ডিহিৰি কছাৰী অঞ্চলৰ প্ৰায় 40 ঘৰতকৈ অধিক মানুহ আছে, তেখেতলোকৰ বাসগৃহসমূহ ইতিমধ্যে বানৰ উটি যোৱা দেখিবলৈ পোৱা গৈছে। মই আৰু এজন যুৱক আছে, আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেধৰণৰ পৰিৱেশ হৈছিলে বানপানী হওঁতেতো আমাৰ কোনো থাকিবলৈ জেগা নাই, গৰু ম'হ ছাগলী মানুহ দুনুহ কোনো থাকিব সুবিধাই নাই, আৰু কোনো প্ৰশাসনৰ মানুহো আজিলৈকে অহা নাই, খোৱা পানী পাবলৈ নাই, চাউল পাবলৈ নাই, ধান পাবলৈ নাই, বজাৰ কৰিবলৈ কাৰণে কোনো দোকান বজাৰ নাই, কোনো সা সুবিধাই নাই, প্ৰেচিডেণ্ট কাউঞ্চিলাৰ মেম্বাৰ বুলিব প্ৰশাসনৰ মানুহ এজনো অহাই নাই মানে ইয়ালৈ। কিমান বছৰৰ পৰা এনেদৰে পানী হৈ আছে? পানীটো আমাৰ এতিয়া ক'বলৈ গ'লে বহুত বছৰ আগৰ পৰাই, কিন্তু যোৱা বছৰ 2022 চনৰ পৰা যেতিয়া নতুন মুঠাইনো নিৰ্মাণ কৰিলে তেতিয়াৰ পৰা আমাৰ বানপানীটো বেছি হ'ল, বেছি হ'ল। তাৰপিছত আৰু শিক্ষামন্ত্ৰী ছাৰে যোৱাবাৰ ছমাজন শিবিৰ থাকোঁতে আমাক কৈছিলে যে আপোনালোকক এই জেগাৰ পৰা নি নিৰাপত্তা জেগাত ৰাখিম, কিন্তু কোৱা কথা কোৱাই হ'ল, আজিলৈকে কোনো নাই, সু উত্তৰ নাই। আৰু এম পি ছাৰৰ ওচৰতো আমি গ'লোঁ 4-5 বাৰ, কিন্তু তেখেতে কয় অকল ৰক দিম কওঁতেনে আজি এই বাৰিষা এনেকুৱা অৱস্থা হ'বলগীয়া হৈছে আমাৰ ৰাইজৰ। যাতায়তটো কেনেধৰণে কৈছে? যাতায়তটো এতিয়া কোনো ওলোৱা সোমোৱাৰ কাৰণে সুবিধাই নাই, কোনো নাও নাই, চৰকাৰৰ পৰা কোনো উদ্ধাৰকাৰী দল এতিয়া এতিয়ালৈকে অহা নাই, তেনেকুৱা উদ্ধাৰকাৰী দলো অহা নাই, কৈছোঁ প্ৰশাসনৰ মানুহ মানে কোনো নাই আজিলৈকে, মেম্বাৰৰ পৰা গাঁও বুঢ়ালৈকে কোনো এজনো অহা নাই। হয়, নিশ্চিতভাৱে এটা কথা উল্লেখ কৰিব লাগিব, এইসকল বনেত্ৰৰ কেনেদৰে আছে, কি খাইছে, এই সকলোবিলাক খুৱাব ল'ব এতিয়া ৰজাঘৰ আহৰি নাই বুলি ক'ব লাগিব। আৰু এনেদৰে তেখেতলোকে এতিয়া পানীৰ মাজত দিন কটাবলগীয়া হৈছে, বনেত্ৰৰ এক প্ৰকাৰৰ দুৰ্ভিক্ষ জীৱন যাপন কৰিবলগীয়া হৈছে। মই পৰিৱেশটো দেখাইছোঁ এনেদৰে যি জিয়াঢল নদীৰ এই কোবালহুট, এই কোবালহুটে এনেদৰে টচনচ কৰি থৈ গৈছে এইখন গাঁও। আৰু ইয়াৰ প্ৰায় 40 ঘৰতকৈ অধিক লোকৰ বাসগৃহ ইতিমধ্যে পানীত উটি যোৱা দেখিবলৈ পোৱা গৈছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব, খোৱা পানীৰ অভাৱ দেখিবলৈ পোৱা গৈছে, আমি বহুত দূৰৰ পৰা তেখেতলোকে পানী আনি খোৱা দেখিবলৈ পোৱা গৈছে, কিন্তু এই পৰ্যন্ত আজি 2-3 দিন হ'ল, এই পৰ্যন্ত কোনো ধৰণৰ চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই, এইসকলক কোনো ধৰণৰ শিবিৰ বা ওখ ঠাইলৈ নিয়াৰ ব্যৱস্থা কৰা নাই, পশুধনসহ এনেদৰে এতিয়া দুৰ্ভিক্ষ জীৱন কটাবলগীয়া হৈছে এইসকল বৰ্ণেত্ৰই।